নমস্কাৰ মই নৱজা এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছো এল পি বিৰ পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ নিৰ্দিষ্ট সম্পৰ্কত আৰু লগতে চাৰি হাজাৰ পাঁচশ পদৰ যিটো অনলাইন আবেদন প্ৰক্ৰিয়া সম্পৰ্কত আৰু এদিন ৰিজাল্টৰ সম্পৰ্কত আশা কৰোঁ আপোনালোকে শেষলৈকে চাব অতি গুৰুত্বপূৰ্ণ হয় এতিয়া কথা হ'ল যে চাৰি হাজাৰ পাঁচশ পদৰ যিটো অনলাইন আবেদন প্ৰক্ৰিয়া আপোনালোকে জানেই যে অহা কালিৰ পৰা আঠ মাৰ্চৰ পৰা যিহেতু অনলাইন আবেদন প্ৰক্ৰিয়াৰ নিশ্চয় ডিষ্ট্ৰিক্ট ৱাইজ কেটেগৰী এতিয়ালৈকে যিটো ভেকেঞ্চি লিষ্ট এতিয়ালৈকে প্ৰকাশ কৰা নাই যাৰ কাৰণে ইতিমধ্যে একাংশ প্ৰাৰ্থীয়ে এতিয়া ডুমুজাত আছে যে আবেদন কৰিব পাৰিবনে নোৱাৰিব আঠ মাৰ্চৰ পৰা অনলাইন পৰ্টেলটো খুলি দিবনে নিদিব পৰ্টেলটো খুলি দিলেই যেনিবা এই ডিষ্ট্ৰিক্ট ৱাইজ কেটেগৰী ৱাইজ যিটো ভেকেঞ্চি লিষ্ট সেই লিষ্টটো এতিয়ালৈকেতো ওলোৱা নাই গতিকে নোৱাৰিব এই বৰ্তমানলৈকে যিটো প্ৰকাশ কৰা নাই মই ভিডিঅ'টো বনাই থকালৈকে প্ৰকাশ কৰা নাই পাছত যদি প্ৰকাশ কৰা নাই নাজানো এতিয়া এইখিনি লিষ্ট প্ৰকাশ কৰাৰ পিছত যিটো আবেদন কৰিব আপোনালোকে নিশ্চয় জান নেকি কিন্তু তাৰ আগতে পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ যিখন মেৰিট লিষ্ট এতিয়ালৈকে প্ৰকাশ কৰা নাই তেওঁলোকৰ ভেৰিফিকেশ্যন নহ'লে আৰু মেৰিট লিষ্ট নকৰিলে এডিয়েৰিপিং হৈছে আগতে চাকৰি কৰি থকা বিলাকো এতিয়া চাকৰি পাবলৈ সক্ষম হ'ব তেওঁলোকে আগতে এডিয়েৰি গেথিতে কৰি আছিলে আকৌ আবেদন কৰিলে আকৌ পাছ কৰিলে এতিয়া অভাৰলেপিং সেইটো হৈছে আৰু লগতে এজন এজন প্ৰাৰ্থীয়ে ডাবোল ডাবুল দুটা তিনিটা অভাৰলেপিং হয় যাৰ ফলত কাট অফ এতিয়া কি হৈছে বহুত বেছি হৈ গৈছে মানে সেই যিকেইজন প্ৰাৰ্থী উত্তীৰ্ণ হৈছে তেওঁলোকে পাছ কৰা নাই বহুত বহুত নম্বৰলৈ পাছ কৰিছে তেওঁ এইচ এছ আৰু ডিগ্ৰী দুয়োটা নম্বৰলৈ ধৰক পাছ কৰিছে গতিকে কাটআ বেছি যাবই যথেষ্ট কাটআ যিটো গৈছে গতিকে সেই সম্পৰ্কতো মই আজি যিহেতু কথাখিনি আলোচনা কৰিম এতিয়া কথা হ'ল যে এল পি ইউ পিৰ পাঁচ হাজাৰ পঞ্চাছটা পদৰ মেৰিট লিষ্ট কেতিয়া পাছ কৰিম আৰু তেওঁলোকৰ মেৰিটিছ পাঠ নকৰি যেনিবা তেওঁলোকৰ ভেৰিফিকেশ্যন লিষ্টটোতো পাছ কৰিব লাগিছিলে ভেৰিফিকেশ্যন লিষ্টে পাছ কৰা নাই মেৰিটিছ পাছ কৰিলে বাকী আছে এতিয়ালৈকে গতিকে এইখিনি কাম কেতিয়া কৰিব যিটো আপোনালোকে জানেই যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্বময়াই কৈছে দ মেন আমি এপইণ্টমেণ্ট দিম দ মে'ৰ জেগাত এতিয়া কি হ'লগৈ এতিয়া লাষ্টত এতিয়া জুলাই আগষ্ট মানে কিমান পিছলৈ যায় ক'ব নোৱাৰিম তেখেতে আজি কৈছে যে মানে আমি আমাৰ কাৰ্যকালতে আমি এইখিনি এপইণ্টমেণ্ট দিবলৈ চেষ্টা কৰিম সেইবুলি কৈছে আজি যি ফলাফলৰ সম্পৰ্কত তেখেতৰ যিটো মন্তব্য আছিলে সেইটোৱে আছিলে সেই মন্তব্যটো আপোনালোকে নিশ্চয় পাইছে বা পোৱা নাই যিসকলে পোৱা নাই তেওঁলোকে চাই ল'ব তেখেতৰ বাইটটো আহিয়ে থাকে গতিকে সেই বাইটবিলাক চাই ল'ব মই ইয়াত বজাবলৈ চেষ্টা নকৰোঁ কাৰণ এইবিলাক বজাই থাকিবহে পাৰি কাম নাই মানে কথা আজি এটা কালি এটা কথাৰ কোনো মানে ভেলু নাই মানে আজিলৈকে মুখ্যমন্ত্ৰী যিখিনি মন্তব্য সেই মন্তব্য তেখেতে কাম কৰা নাই কেতিয়াবা কয় কেতিয়াবা আকৌ এনেকৈ আমু তাৰিখত ৰিজাল্ট দিম কেতিয়াবা আকৌ কয় বেলেগ এটা আহে বহুত মন্তব্য কৰি গ'ল কিন্তু এতিয়া এল পি বিৰ পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা বৰ্ডৰ মেৰিটিছ তেওঁ কেতিয়া প্ৰকাশ কৰিব সেই সম্পৰ্কত আজিলৈকে মোক খোলা নাই কিয় খোলা নাই আচলতে কেতিয়াবা খুলিব লাগিছিলে চৈধ্য মাহ হৈ গ'ল চৈধ্য মাহৰ পিছতো মেৰিটিছ প্ৰকাশ নকৰাটো আচৰিত কথা এটা আজিলৈকে যিমানখিনি এপইণ্টমেণ্ট হৈ গৈছে মানে প্ৰায়বিলাক বিভাগতে হৈ গৈছে যিটো এপইণ্টমেণ্ট কোনো বিভাগতে মানে ডেৰ বছৰ সময় নলয় এতিয়া ডেৰ বছৰ সময় ল'বগৈ এপইণ্টমেণ্ট দিয়ালে ডেৰ বছৰতকৈ বেছি লাগিব প্ৰায় এক বছৰ আঠ ন মাহ লাগি যাব কাৰণ তেখেতৰ কোনো এতিয়ালৈকেতো মন্তব্য কৰাই নাই যে ইমান তাৰিখতে আমি এপইণ্টমেণ্ট দিম বুলি ড মে' বুলি কৈহে থৈছে এতিয়া ডমেটো এপইণ্টমেণ্ট নহয় বুলি আজি কৈয়ে দিলে আমাৰ কাৰ্যকালতহে এপইণ্টমেণ্ট হ'ব বুলি ক'লে কাৰ্যকাল তেখেতৰটো এতিয়া পাঁচ বছৰ যাবই এতিয়া ছাব্বিছত আৰু পাঁচ বছৰ ৱেইট কৰিব লাগিব নেকি হয় সেইটো কৈ দিলে ভাল আচলতে মানুহখিনিয়ে যিহেতু এতিয়া কিবা চাই আছে কিমান চাব আৰু তেওঁলোকে ক'ব যে তেওঁলোকক এটাই কৈ দিয়ে ভাল যে আমি যে এইখিনি এপইণ্টমেণ্ট ছাব্বিছতে দিম সেইবুলি কৈ দিয়াটো ভাল কাৰণ পঁচিছত বহুতে এতিয়া আশা কৰি আছে যে ৰিজাল্ট দিব আমি কিবা এটা কৰিম প্ৰত্যেকেতো এটা আশা লৈ যিহেতু তেওঁলোকে বহে পৰীক্ষাসমূহত যে চাকৰি পাম আমুক আমুক কৰিম প্ৰত্যেকৰ এটা সপোন থাকে সেই সপোনবিলাক পূৰণ কৰিবৰ কাৰণে তেওঁলোকে এতিয়া বেছি সময় ল'ব ল'বলগীয়া হৈছে গতিকে ইমান সময় তেওঁলোকৰটো আৰু বহুত কেণ্ডিডেটখিনি এতিয়া ধৈৰ্য ধৰি আছে কোনো ধৰণৰ আন্দোলন কৰা নাই মানে আন্দোলন কৰিম কিজানি আমি জেলত যাব লাগিব এই ধৰণৰ কিছুমান ভয় লৈ বহুতে কৰা নাই বহুতে ডি ডাব্লিউ কৈ আছে মেৰিটেজ কেতিয়াবা কৰিব সেইবিলাক সুধি আছে কিন্তু এতিয়ালৈকে তেওঁলোকে প্ৰকাশ হ'ব বুলি আমুক তেখেতক হ'ব বুলি নলয় কৈ দিব লাগিব কাৰণ মুখ্যমন্ত্ৰীৰ অৰ্ডাৰ আছে গতিকে মুখ্যমন্ত্ৰীয়ে যি ক'ব সেইটোৱে তেওঁলোকে পালন কৰিব লাগিব ডি ডাব্লিউ তাত দোষ নাই মুখ্যমন্ত্ৰীয়ে এই কথাখিনি জনাব লাগিব যে কেতিয়া আমি মেৰিডিছ প্ৰকাশ কৰিম তেখেতৰ অৰ্ডাৰটো পালেহে তেওঁলোকে কৰিব পাৰিব অৰ্ডাৰেই পাওঁ তেওঁলোকৰ অলৰেডি মেৰিটিছ তেওঁলোকৰ হয়তো ৰেডি হৈয়ে থাকিব পাৰে কিছু কিছু প্ৰাৰ্থীয়ে সুধিছেগৈ আৰু তেওঁলোকক জনাইছে যে আমি ৰেডি হৈ আছোঁ কিন্তু মুখ্যমন্ত্ৰীয়ে অৰ্ডাৰলৈ আমি বাট চাই আছো গতিকে মুখ্যমন্ত্ৰীয়ে অৰ্ডাৰ কেতিয়া দিব কেতিয়া তেওঁলোকে মেৰিটিছ প্ৰকাশ কৰিব প্ৰত্যেকেতো মানে আশা কৰিয়ে আছো যে মাৰ্চ মাহতে ওলাব বুলি বহুতে আশা কৰি আছে এতিয়া মাৰ্চত কিমান তাৰিখে মেৰিট লিষ্ট পাঠ কৰিব সেই সম্পৰ্কত তেওঁলোকে জানিব বিচাৰে গতিকে গোটেই কথাখিনি স্পষ্ট কৰি দিয়াটো ভাল মুখ্যমন্ত্ৰীৰ লাইভ অনুষ্ঠানত যাতে নহওক তেওঁ কথাখিনি জনাতো ভাল আছিলে এতিয়ালৈকে যিহেতু জনোৱা নাই গোটেই কথাখিনি নজনোৱাৰ কাৰণে বহুতেই এতিয়া কি কৰিছে তেওঁলোকে এতিয়া এই চাৰি হাজাৰ পাঁচশ পদত অনলাইন আবেদন কৰিম বুলি তেওঁলোকে ভাবি আছে যে এইটো এইখিনি উলিয়াই দিয়ক আমি তাতে এপ্লাই কৰিম কাৰণ পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ মেৰিট লিষ্ট এতিয়ালৈকে পাস কৰা নাই তেওঁলোকেওতো ৰেপ্লাই নোলোৱাকৈ থাকিব নোৱাৰে কাৰণ তেওঁলোকৰ এতিয়া মেৰিট লিষ্টৰ নাম অন্তৰ্ভুক্ত হ'লে নকৰিও পাৰে কিন্তু এতিয়াটো কৰিবই লাগিব যদিহে এই চাৰি হাজাৰ পাঁচশ বৰ্ডৰ অনলাইন আবেদন প্ৰক্ৰিয়াটো এতিয়া আৰম্ভ হৈ যায় এইট মাৰ্চৰ যিটো সময়সীমা এইট মাৰ্চৰ পৰা যিহেতু আপোনালোকে জানেই যে এপ্লাই অনলাইন আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব বুলি কৈছে গতিকে এইট মাৰ্চৰ পৰা যদি আবেদন কৰিবলগীয়া হয় তেতিয়াহ'লেতো ডিষ্ট্ৰিক্ট ৱাইজ কেটেগৰীজ যিটো ভেকেঞ্চি লিষ্ট প্ৰকাশ কৰিব লাগিব বৰ্তমানলৈ প্ৰকাশ কৰা নাই কিয় প্ৰকাশ কৰা নাই কাৰণ আকৌ ডেট হয়তো তেওঁলোকে ল'ব পাৰে বিভাগীয় কিছুমান কাম কাজৰ কাৰণে তেওঁলোকেতো আৰু ডেট হয়তো বঢ়াই ল'ব পাৰে এতিয়া এইট মাৰ্চ জেগাত হয়তো আকৌ মানে ক'ব যে আমি ত্ৰিছ মাৰ্চৰ পৰাহে এপ্লাই কৰিব দিম এইবাৰটো অলপ আৰু পিছুৱাই দিবগৈ লাগিব কাৰণ এতিয়ালৈকে বৰ্তমানলৈকেতো মেৰিট লিষ্টেই প্ৰকাশ কৰিব পৰা নাই আৰু পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা বৰ্ডৰ মেৰিট লিষ্ট প্ৰকাশ কৰাৰ পিছতহে এইখিনি আবেদন প্ৰক্ৰিয়াটো হ'ব লাগিছিলে এতিয়া এই কথাটো জনাইছে লগতে এতিয়া মেৰিট লিষ্টটো প্ৰকাশ কৰি দিব পৰা নাই এতিয়া ল'ৰা ছোৱালীখিনিয়ে ৰৈ আছে এতিয়া কি হ'ব কি নহ'ব অভাৰলিভিং হোৱাটোতো কোনো বিচৰা নাই এতিয়া এইডেৰিত অভাৰলিভিং হৈছে এইটো লৈ বহুতেই কৈ আছে যে অভাৰ লিভিং হোৱাৰ কাৰণে আমি চাকৰিটো নেপাওঁ বুলি বহুতে কৈ আছে ড্ৰাইভাৰ লেভেলটো ওৱান টুৱেণ্টি চেভেন পইণ্ট ফাইভ জিৰ' কাটক আচৰিত লাগে মানে এনেকুৱা ধৰণৰ কাটআ আহিব বুলি কেতিয়াও ভবা নাছিলো আমি বাকী বিলাকতো আছে যথেষ্ট কাটআ গৈছে গতিকে ইমান কাটত যাব বুলি কোনেও ভবা নাছিলে মানে ডেৰ হোৱাৰ ভিতৰত আৰু নিগেটিভ মাৰ্ক থকাৰ পিছতো যে ইমান কাটক কেনেকৈ যাব পাৰিলে যে যি নেকি পইণ্ট টু ফাইভ কাট মানে নিগেটিভ আছিলে নিগেটিভ মাৰ্ক থকাৰ পিছতো ইমান কিন্তু যাব নালাগিছিলে কাটক মানে কি প্ৰত্য বহুতেই হয়তো মানে ডেৰশটাৰ ভিতৰত হয়তো তেওঁলোকে এশ পঞ্চল্লিছটা কুৱেশ্যন হয়তো শুদ্ধ কৰিছে যাৰ কাৰণে ইমান কাট অফ গুচি গৈছে বা হয়তো এশ চল্লিছটা তেওঁলোকে কুৱেশ্যন শুদ্ধ কৰিছে তাৰপিছতহে নেকি লিষ্টটো ধৰক আহি আছে ধৰক তাৰ পৰা তেনেকে ধৰক বনাইছে এতিয়া গতিকে কাট অফটো এতিয়া চাই পেলাই বহুতে পৰীক্ষা নিদিওঁ বুলি কৈছে নেক্সট যদি থ্ৰী পইণ্ট জিৰ' যদি উলিয়াই আমি পৰীক্ষা নিদিওঁ কিয় দিব তেওঁলোকে কাৰণ ইমান টকা পইচা খৰচ কৰি লাষ্টত গ'লে ৰিজাল্ট বেয়া আচলতে এইখিনি কাম মানে মই চাইছোঁ এতিয়া বাৰ হাজাৰ পষ্টৰ কাৰণে যিটো এটা পৰীক্ষা হৈ গ'ল এতিয়া আকৌ পৰীক্ষা পাতিব ধৰক এতিয়া এই অভাৰলিপিং যিহেতু হ'বই ইয়াৰে ধৰক এতিয়া বাৰ হাজাৰ পোষ্টৰ ধৰক পাঁচ হাজাৰ মান অভাৰলিপিঙে হৈ যাব প্ৰায় সাত হেজাৰ মানহে নিউ কেণ্ডিডেট সৈতে এপইণ্টমেণ্ট পাবগৈ পাঁচ হাজাৰ মান তেনেকৈ গুচি যাওঁ মানে কোনোবাই আগতে চাকৰি কৰি আছিলে তেওঁলোকক আকৌ এবাৰ এপইণ্টমেণ্ট দিব আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব নাই কি বুলি ক'ব আকৌ যে আমি আকৌ ইমান হাজাৰ এপইণ্টমেণ্ট দিলোঁ তেওঁটোতো সেইটো ডিমাণ্ডটো দি কৈয়ে থাকে যে আমি ইমান ইমান দি আছো কিন্তু নতুন নতুন প্ৰাৰ্থীখিনি নাপায় নিউ কেণ্ডিডেটখিনি নাপায় কোনোবাই কোনোবাই কৰি থকা চাকৰি কৰি থকা কোনোবাই এ পি এছ চি প্ৰিপেয়াৰেশ্যন কৰি থকা বিলাকে পাব আকৌ সিহঁতি এ পি এছ চি পৰীক্ষাত আকৌ উত্তীৰ্ণ হ'ব আকৌ চাকৰিটো এৰি দিব এই যিসকল মানে যিসকল নেকি এ পি এছ চিত পৰীক্ষাও নিদিয়ে যিসকল নেকি একেবাৰে তেওঁলোকৰ বয়স যাওঁ যাওঁ সেইসকল বঞ্চিত হৈ আছে এতিয়া কম বয়সীয়া কিছুমান ল'ৰা ছোৱালী যিবিলাকে নেকি এ পি এছ চিৰ কাৰণে প্ৰিপেৰেশ্যন কৰি তেওঁলোকে পৰীক্ষাত উত্তীৰ্ণ হৈছে সেইসকলে এই চাকৰিটো এৰি পেলাই এইটো চাকৰি ল'ব মানে এ পি এছ চি চাকৰি তক তেওঁলোকেতো পৰীক্ষা হ'বই এতিয়া দুহেজাৰ পঁচিছত আকৌ যেতিয়া এ পি এছ চি পৰীক্ষা আহি আছে গতিকে তাত আকৌ তেওঁলোকে বহিব পাছ কৰিব এই চাকৰিটো এৰি দিব গতিকে এইটোৱেই চলি থাকিব তাৰ বাহিৰে ইয়াত এওঁ একো নাই মানে মানে আপুনি এটা আশা কৰিব নোৱাৰে যে চাকৰি এটা ল'ম বুলি অসমত এটা চাকৰি পাবলৈ হ'লে আপুনি মানে এনেকুৱা কৰিব লাগিব যে প্ৰত্যেকটো পৰীক্ষাতে আপুনি হাণ্ড্ৰেড পাৰ্চেণ্ট কৰি থৈ আহিবলৈ শুদ্ধ কৰে তাত যদি আপুনি নাইণ্টি পাৰ্চেণ্ট শুদ্ধ কৰে টেন পাৰ্চেণ্ট যদি আপুনি কুৱেশ্যন ভুল কৰি থৈ আহে তেতিয়াহ'লে আপুনি চাকৰি নাপায় এনেকুৱা এটা দিন আহি গ'ল গতিকে এই দিনটো আহিব বুলি কোনো ভবাও নাছিলে আৰু এতিয়া আহি গৈছে কাৰণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দিনত চাকৰি নকৰিলে আপুনি চলিব নোৱাৰে এনেকুৱা এটা পৰিস্থিতিলে লৈ গৈছিলোঁ টকা নহ'লে আপোনাৰ কাম নাই এতিয়া এনেকুৱা এটা দিন আহি গ'ল গতিকে বিজনেছ কৰি এতিয়া চলিম বুলি বহুতে এতিয়া বিজনেছত লাগিব কিন্তু বিজনেছত হয়তো ছাকচেছ হ'ব নোৱাৰে কাৰণ কোনোবা এটাই বিজনেছ কৰিলে আকৌ সেই একেটা বিজনেছ লাভ হোৱা দেখি বেলেগ এটাই সেইকেইটাই আকৌ বিজনেছটো আৰম্ভ কৰে তাতো কম্পিটিশ্যন হেভি হেভি কম্পিটিশ্যন আহি গ'ল বিজনেছতো কোনোবাই মানে হাৰ্ডৱেৰ দোকানখন দিলে কাষতে আৰু এখন হাৰ্ডৱেৰ দোকান খুলি দিলে গতিকে তেওঁ সেই তেনেকৈও চলিব নোৱাৰে এতিয়া কেনেকৈ চলিব কোনোবাই এখন প্ৰাইভেট শিক্ষানুষ্ঠান খুলিলে আকৌ কোনোবা এটা কাষতে এখন মানে এখন উঠি যোৱা দেখি আৰু এটা এখন খুলি দিলে তাত ল'ৰা ছোৱালী কমি গ'লে সেইটো কমি গুচি গ'ল তেনেকৈ চলিব নোৱাৰা হৈছে শিক্ষকক যিমান দৰমহা দিব লাগে সিমান দৰমহা দিব নোৱাৰে কাৰণ ছাত্ৰ ছাত্ৰী কমি যায় ভাগ ভাগ হৈ গুচি যায় নিজৰ লাভটোৰ কাৰণে এতিয়া কিছুমানে এনে কি কৰে এনেকৈ জুনিয়ৰ কলেজ খোলে বা স্কুল খোলে কিন্তু কাষতে কি কৰে আৰু এখন খুলি দিয়ে কোনো প্ৰকাৰে আপোনালোকে চলিব নোৱাৰা ব্যৱস্থাটো কৰি দিছে আজি দেখি তেনেকুৱা লিখা হ'ল কম্পিটিশ্যন আহি গ'ল তাৰ মাজতে কোনোবাই এইটো ভালকৈ চলিব পাৰিছে কোনোবাই পৰা নাই এতিয়া আপোনালোকে চাওক ইউটিউবতো এতিয়া এইটোতোতো হেভি কম্পিটিশ্যন এতিয়া কিমান ইউটিউবাৰ ওলাই গ'ল প্ৰত্যেকেতো ইনফৰ্মেশ্যন ভাল ইনফৰ্মেশ্যন এটা প্ৰত্যেকে বিচাৰে কিন্তু কোনো ইনফৰ্মেশ্যন শুদ্ধকৈ দিব নোৱাৰে এতিয়া কাঠৰ ওপৰত বহুতেই ইনফ বেলেগ বেলেগ ধৰণৰ টপিক আলোচনা কৰিছিলে যে ইমানহে কাঠত যাব ইমানহে যাব গতিকে ইমান নকৰিলেও আপুনি চাকৰিটো পাই যাব পাৰে গতিকে বহুতে হয়তো এতিয়া ডেৰশটা প্ৰশ্নবিধ তেওঁলোকে কি কৰিলে মানে যদি এইটি কাঠফ যায় বা নাইণ্টি কাঠফ যায় তেতিয়াহ'লে মই ইমান নকৰোঁ এশটা কৰি থৈ আহোঁ মই পঞ্চাছটা নকৰোঁ কি হ'লগৈ লাষ্টত গৈ পেলাই সেই যদি পঞ্চাছটা যদি তেওঁ কৰি থৈ অহা হ'লে তেওঁ হয়তো চাকৰিটো পালেহেঁতেন তাৰপিছত দহটা হ'লেও শুদ্ধ হ'লহেঁতেন গম পাইছেনে গতিকে তেনেকৈতো বহুতে এতিয়া কাৰোবাক এতিয়া ধ্বংস কৰিলে বহুত ইউটিউবাৰ তেনেকৈ কাৰোবাক এতিয়া আখ্যা দি পেলাই ইমান ইমান কাঠফ যাব বুলি মানে কাৰোবাৰ জীৱন ধ্বংস কৰিছে গতিকে সেইখিনি কৰিব নালাগে সঁচাটো ক'ব লাগে মই এই কাঠফাৰ ওপৰত মই বহুত বিশেষ ভিডিঅ' বনোৱা নাছিলোঁ এই দেৰি কাঠআফৰ ওপৰত বহুত ইউটিউবাৰে বহুতে বিজনেছ কৰি আছে টকা লৈ আছে লুটি আছে কিন্তু বহুতেই সেই বস্তুটো বুজি পোৱা নাই যাৰ কাৰণে কি কৰিছে ৰিজাল্ট বেয়া কৰিছে তেওঁলোকে বিভিন্ন ধৰণৰ লোভ দেখাব যে ইমান ইমান কাঠত যাব আপোনালোকে এনেধৰণে পঢ়ক এনেধৰণে পঢ়িলে আপুনি চাকৰিটো পাব আপোনালোকে এই লেভেলত পঢ়িলে নহ'ব ইয়াৰো ওপৰৰ লেভেলত পঢ়িব লাগিব এ পি এছ চি লিখীয়া পৰীক্ষা দিব লাগিব এনেকুৱা ধৰণৰ আশা কিছুমান দিব সিহঁতৰ লাভৰ কাৰণে তাতে গৈ পেলাই বহুতেই যুঁজিবকে গৈ পেলাই কিতাপ পত্ৰ ল'ব কিবা কিবি ল'ব সেইবিলাকেই আৰু বেলেগ একো নাই মানে একচুৱেলি এটা কথাকেই আপুনি চাকৰি ল'ম বুলি যদি ভাবিছে তেতিয়াহ'লে এইবিলাক কিছুমানৰ কথাত আপুনি গুৰুত্ব দিব নালাগিব নিজে ষ্টাডি কৰিব লাগিব নিজে যদি ভালকৈ ষ্টাডি নকৰে কোনোবাই যিমান নোট দিলেও সেই নোটটোতো কমন নপৰে যিটো পঢ়ায় প্ৰত্যেকেই সেইখিনি পাৰে এতিয়া কি হ'ল গতিকে যদি সেই পঢ়োৱাখিনি যদি আহি যায় তেতিয়াহ'লে তাতো বাঢ়ি যাব কম্পিটিশ্যন সেই তেনেকুৱা হৈছে মানে কথাটো মানে কি ধৰক এতিয়া একে একে নম্বৰ পাই গ'লে এতিয়া তেওঁলোকে যিখিনি পঢ়াইছিলে আপুনি চালে বৈ চালো চবেই চালে বৈ তাৰ ওপৰতে কুৱেশ্যনখিনি গুচি আহিলে তাতে কম্পিটিশ্যন বাঢ়িব নাই গতিকে আপুনি আপোনাৰ ফালৰ পৰা কিমান আপুনি দিব পাৰিছে সেইটোৱে মেইন সেই যিটো আপোনালোকৰ পৰা যিখিনি দিলে সেইখিনিহে এতিয়া চাকৰি পাইছে এতিয়া মানে কোনোবাই পঢ়াই দিয়া নোটটো পঢ়ি পেলাই চাকৰি ল'ম বুলি ভাবিছে কেতিয়াও আপুনি উত্তীৰ্ণ হ'ব নোৱাৰে মই এইখিনিয়ে জনাইছো কোনোবাই কিবা কিবি মন্তব্য কৰিব মোৰ পৰা পি ডি এফ কিনক মোৰ পৰা আমুক কিনক তামুক কিনক মই এই ব্যৱসায় যোৱা নাই দেই এতিয়ালৈকে কিন্তু যাবলগীয়া হ'বও পাৰে নাজানো কিন্তু কিন্তু মই এনেকুৱা ব্যৱসায় নকৰোঁ জাহা তাহা মানে ব্যৱসায়বিলাক মই নকৰোঁ আজিলৈকে কৰাও নাই এনেকুৱা ধৰণৰ মানে চাব লাগিব যে কথাখিনি আপোনালোকে এনেকৈ ক'ব লাগিব যে মোৰখিনি নোটেই আপুনি পঢ়িলে নহ'ব বেলেগখিনি চাব লাগিব কাৰণ কম্পিটিশ্যনৰ যুগ কিছুমানে কি কৰে আমাৰ পৰাই আহিব ইয়াৰ পৰাই আহিব এই ধৰণৰ থামনেল দি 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 বহুতেই বিভিন্ন মন্তব্য কৰিব আপোনালোকে সেইবিলাক কথাত ভুল নাযাব মানে চাই চিতি কাম কৰিব আপুনি আগুৱাই যাওক মোৰ ফালৰ শুভেচ্ছা থাকিলে এইখিনি আজি আছিল আজি ক'বলগীয়া যদি কিবা ক'ব লগা আছে নিশ্চয় কমেণ্ট লিখিব ধন্যবাদ জয়